আলহী হৈ আহিম এদিন তোমাক চাবলৈ, দৰা সাজি আহিম এদিন তোমাক নিবলৈ। প্ৰেয়সীক হয়তো খুব সোনকালে নিজৰ কৰাৰ হেঁপাহ বিশাল হাজৰিকাৰ। এওঁ কোন চিনি পাইছেনে? তেওঁৰ প্ৰথম পৰিচয় ৰিল ষ্টাৰ, আৰু দ্বিতীয় পৰিচয় ডিচি, অৱশ্যে ভুৱা। হয়, ভুৱা ডিচি অংকুৰ শইকীয়া আৰু বিশাল হাজৰিকাই এতিয়া তোলপাৰ লগাইছে অসম। তেওঁলোকে যিটো মৰসাহ কৰিছে ইয়াৰ পাছত সকলো এতিয়া হতভম্ব। ইনষ্টাগ্ৰাম ৰিলছত যথেষ্ট পপুলাৰ এইগৰাকী বিশাল হাজৰিকা, কেতিয়াবা নাচিছে, কেতিয়াবা গান গাইছে, কেতিয়াবা প্ৰকৃতিৰ সৈতে বাৰ্তালাপ কৰিছে, কেতিয়াবা অভিনয় কৰিছে, অভিনেতা যতীন বৰাৰ সংলাপ আওৰাইছে। মই অকলে চাহ খাই বেয়া পাওঁ, অধিকাংশ ৰিলত কিন্তু ডেডিকেট কৰিছে প্ৰিয়সীগৰাকীক। কেতিয়াবা ঢুলীয়াৰ সাজত, আধা মই আধা তুমি, লাভ ভাবুতেই যায়, তেৰে পাঁচ হৰপল ৰহো, ডেডিকেট কৰে টু মাই ফেভৰেট ৱান। এয়া অলপ বেলেগকৈ চাউথ ইণ্ডিয়ান ষ্টাইল, গোলাপী চোলাৰে গোলপীয়া ফুলত এয়া বিশাল হাজৰিকা। কেতিয়াবা লিখিছে, তুমি আছা যদি কপালত, বিয়া পাতিম তোমাক এইবাৰ বহাগত। তুমি ফুৰিব অহা মানুহৰ দৰে আহি মন ভাল লগোৱা অকণমান সময়ৰ বাবে, ক্ষন্তেকীয় সুখ মোক নালাগে, গোটেই জীৱন থাকিছোঁ মোৰ কাষত, নহ'লে অভিমানত মই দুৱাৰ জপাই দিম। বলিউডৰ লাভ ছঙত লিপছিং কৰি বিশাল হাজৰিকাই প্ৰেমিকালৈ এইদৰে ডেডিকেট কৰি থাকে ৰিলসমূহ। লিখে, ভাল পাওঁ কিন্তু নুবুজা কিয়, হয় দেই প্ৰিয়সীয়ে কিয় বা নুবুজে, এইবোৰ বিশালৰ ৰিল। এইদৰে ইনষ্টাগ্ৰামৰ নতুন কোনো এটা ট্ৰেণ্ড যেন এৰি নিদিয়ে বিশাল হাজৰিকাই। অসমীয়া ল'ৰা, মামাজ বয় বিশাল হাজৰিকা। বিশাল হাজৰিকাই যেতিয়া ৰিয়েল লাইফত ডিচিৰ অভিনয় কৰিলে, তেতিয়াই যাব লগা হ'ল ৰঙাঘৰলৈ, আৰু ইয়াৰ পাছতেই ছ'চিয়েল মিডিয়াত বিভিন্নজনৰ পোষ্ট। বিশালৰ ইনষ্টাগ্ৰাম একাউণ্টত আহি তেওঁৰ পোষ্টবোৰত বিভিন্নজনৰ আমোদজনক কমেণ্ট। ডিচিৰ এছিষ্টেণ্ট এৰেষ্ট হোৱা খবৰ পাই আজি চাব আহিছোঁ, ভিডিঅ' বনাব নাপাব আৰু, ডুপ্লিকেট, ভুৱা প্ৰশাসনিক বিষয়া বোলে তই, চাইছানে নিউজটো ৰাইজ। অপৰাধ অনুসন্ধান শাখাই অংকুৰ শইকীয়া আৰু বিশাল হাজৰিকাক লৈ আৰম্ভ কৰিছে তদন্ত। কি উদ্দেশ্য আছিল তেওঁলোকৰ, কেনে মানসিকতা আছিল, তাক লৈ তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰা হৈছে। যি কি নহওক, বিশাল হাজৰিকাৰ অভিনয় ভাল সকলোৱে কৈছে, কিন্তু ট্ৰল খাইছে ছ'চিয়েল মিডিয়াত। অভিনয় ভালেই কৰিলা, আৰু ৰিয়েল লাইফত ডিচিৰ অভিনয় কৰিবলৈ গৈহে ঠগ খালা। এয়াই ৰিয়েল ষ্টাৰ ভুৱা ডিচি বিশাল হাজৰিকা। ব্যুৰো ৰিপৰ্ট, টাইম 8।